পাঞ্জাবৰ খালিস্তানী নেতাক কিয় ৰখা হ'ল ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত? খালিস্তানীক বন্দীৰ বাবে দেশত অভাৱ হ'ল নেকি কাৰাগাৰৰ? পাঞ্জাব আৰক্ষীৰ ওপৰত চৰকাৰৰ বিশ্বাস নাই নে দেশৰ ভিতৰত অসম আৰক্ষীৰ হাততে অধিক নিৰাপদ খালিস্তানী নেতা? খালিস্তানী নেতা অমৃতপাল সিঙক গ্ৰেপ্তাৰৰ পাছতে দেশজুৰি অব্যাহত আছে চৰ্চা। বহুতৰে মনত প্ৰশ্ন, অমৃতপাল সিং আৰু তেওঁৰ সহযোগীক অসমলৈ কিয় অনা হ'ল? 36 দিন পলাতক হৈ থকাৰ পাছত অৱশেষত দেওবাৰে অৰ্থাৎ আজি পুৱতি নিশা পাঞ্জাবৰ মুগাৰ পৰা গ্ৰেপ্তাৰ কৰা হয় অমৃতপালক। অৱশ্যে অমৃতপালৰ ঘনিষ্ঠ সূত্ৰই দাবী কৰা মতে অমৃতপালে নিজে ধৰা দিছে আৰক্ষীৰ সন্মুখত। কিন্তু পাঞ্জাব আৰক্ষীৰ IG শিখসেন সিং গিলে কয়, দেওবাৰে পুৱা 7 বজাৰ মুগাৰোডৰ গ্ৰামৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে অমৃতপালক। তেওঁ বিৰুদ্ধে জাতীয় নিৰাপত্তা আইনৰ অধীনত গোচৰ ৰুজু কৰা হৈছে। গোপন সূত্ৰৰ পৰা পোৱা খবৰ অনুসৰি আৰক্ষীয়ে গোটেই নিশা ঘেৰি পেলাইছিল গাঁওখন, ফলত অমৃতপালৰ হাতত কোনো বিকল্প পথ নাছিল। সেয়েহে বাধ্য হৈ আত্মসমৰ্পণ কৰে অমৃতপালে। IG গ্ৰেপ্তাৰৰ লগে লগে কয়, অমৃতপালক অসমলৈ পঠিয়াই দিয়াৰ সম্পৰ্কত তেওঁ মন্তব্য দাঙি ধৰি কয়, পাঞ্জাব বা দিল্লীৰ কাৰাগাৰত অমৃতপালক ৰখাটো সম্ভৱ যদিও সেই কাৰাগাৰসমূহত বিভিন্ন ৰাজ্যৰ গেংষ্টাৰ বন্দী হৈ আছে আৰু সেই গেংষ্টাৰৰ লগত খালিস্তানী নেতাৰ খুবেই ঘনিষ্ঠ সম্পৰ্ক আছে। সেই গেংষ্টাৰসমূহৰ লগত মিলি আকৌ একোটা চক্ৰ গঢ়ি তোলাৰ সম্ভাৱনা আছে। কেৱল সেয়াই নহয়, কাৰাগাৰৰ নিৰাপত্তাও বিঘ্নিত হোৱাৰ সম্ভাৱনা আছে। সেয়েহে কোনো খাম খেয়ালি নহ'বৰ বাবে দিল্লী আৰক্ষীয়ে খালিস্তানী নেতাক বন্দী কৰি ৰখাৰ বাবে অসমৰ কাৰাগাৰকে বাছি লৈছে নিৰাপদ বুলি। ডিব্ৰুগড়ৰ কাৰাগাৰত আটাইকেইটা খালিস্তানী উগ্ৰপন্থী ৰখা হৈছে। ডিব্ৰুগড় চেণ্ট্ৰেল কাৰাগাৰ নিৰ্মাণ হৈছিল 1859-60 চনত। অসমৰ আটাইতকৈ নিৰাপদ কাৰাগাৰ বুলি ধৰা হয় এইখনকে। উত্তৰ পূবৰ আটাইতকৈ প্ৰাচীন কাৰাগাৰ হৈছে ডিব্ৰুগড় চেণ্ট্ৰেল কাৰাগাৰ। আলফাৰ বহু শীৰ্ষস্থীয় নেতাকো এই কাৰাগাৰতে বন্দী কৰি ৰখা হৈছে। সেয়েহে এই কাৰাগাৰে আটাইতকৈ নিৰাপদ স্থান বুলি মানি লোৱা হৈছে। কাৰা নিৰাপত্তা বেষ্টনীৰ মাজত অমৃতপালৰ সহিতে খালিস্তানীৰ ঘনিষ্ঠ আৰু 9 গৰাকীক ৰখা হৈছে এই চেণ্ট্ৰেল কাৰাগাৰত। খালিস্তানী নেতা আৰু তেওঁৰ সংগীকেইটা ডিব্ৰুগড়লৈ অনাৰ পাছতে নিৰাপত্তা পূৰ্বতকৈ বঢ়াই দিয়া হ'ব। কাৰাগাৰ কৰ্তৃপক্ষই জনোৱা অনুসৰি নিৰাপত্তাত কোনো ধৰণৰ ক্ৰুটি তেওঁলোকে ৰখা নাই। খালিস্তানীকেইটাক লৈ অহাৰ পাছতে বহুস্তৰীয় নিৰাপত্তা ব্যৱস্থাও গঢ়ি তোলা হৈছে। কাৰাগাৰৰ যিকেইটা কোঠৰীত খালিস্তানী নেতাক ৰখা হৈছে সেইকেইটা কোঠৰীত CCTV কেমেৰা, চাৰ্চ লাইট আদিৰো ব্যৱস্থা গঢ়ি তোলা হৈছে। ইয়াৰ উপৰিও নিৰাপত্তাৰ বাবে CRPFৰ উপৰিও কামাণ্ডাও মোতায়েন কৰা হৈছে। ডিব্ৰুগড়ৰ চেণ্ট্ৰেল কাৰাগাৰত মুঠ 680 জন বন্দী ৰখা ব্যৱস্থা আছে। বৰ্তমান কাৰাগাৰত বন্দী হৈ আছে 430 জন কাৰাবন্দী। আৰু এনে নিৰাপত্তাজনিত কাৰণতে পাঞ্জাবত গ্ৰেপ্তাৰ হোৱা খালিস্তানী নেতাক বন্দী কৰি ৰখা হ'ব অসমৰ ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।